যেহেতু ইমান এটা ভাল খবৰ ৰাইজক মানে কিয় কোৱা হোৱা নাছিলে? তুমি কেনেকৈ গম পালা? মোৰ খং অভিমান তুমি এইটো জান, তোমাৰ মৰমবোৰ মোৰ সব। আচলতে তাৰিখো হৈ গ'ল আৰু এয়া তাৰিখ বুলি কোৱাৰ লগে দীপজ্যোতি হাঁহি দিছে। এইটো উত্তৰ প্ৰিয়ংকাই দিব। প্ৰিয়ংকা, তাৰিখো হৈ গ'ল বা ইমান এটা ভাল খবৰ ৰাইজে জানিব বিচাৰি আছিল, মানে কিয় কোৱা হোৱা নাছিলে? মই ভাবোঁ ভাল খবৰবোৰ সদায় সময়লৈ ৰাখি থ'ব লাগে, সময়ত ক'লেহে ভাল এটা ৰেছপঞ্চ পোৱা যায়। সেইকাৰণে মই ভাবিছোঁ আজি তোমাৰ চেনেলটোৰ জৰিয়তে আমি কৈ দিওঁ। আপোন বুলি বলে মাথো তুমি ভয় লাগে জানই গলে দূৰলে, আশাও ভৰসাও জানা তুমি জীয়াই আছো জানই মাথো তোমালে। মোৰ বন্ধুৰ কেৰেক্টাৰটো প্লে কৰিছে। আচলতে ময়ূৰক বহুত দিনৰ পৰাই জানো, আমি খুব ভাল চিনাকি আৰু এবাৰ যে একেলগে আমি কাম কৰিবলৈ পাইছোঁ, আচলতে ময়ো বহুত ভাল লাগিছে। মোৰ লগৰ হিচাপে সেই কমফৰ্টনেছটো ফিল কৰিছোঁ। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে ময়ূৰ মিক্স আছামিজ। আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু মই ভালে আছোঁ। আজি মোৰ অতিথি দুগৰাকী আছে। প্ৰথমতে মৰমীয়াল অভিনেতা দীপজ্যোতি মহন্ত, নমস্কাৰ। লগতে আন এগৰাকী খুবেই মৰমীয়াল অভিনেত্ৰী প্ৰিয়ংকা শইকীয়া, নমস্কাৰ। দীপজ্যোতি কি খবৰ? ভাল ভাল। প্ৰিয়ংকা খবৰ? মোৰো ভাল ভাল। আৰু এতিয়া ক'ত ব্যস্ত থকা গৈছে প্ৰিয়ংকাৰ বৰ্তমান? যিহেতু ৰাস ছিজন চলি আছে, ৰাসত অলপমান ব্যস্ত। বাকী গান চলি আছে আৰু লগতে চিৰিয়েল এখনো চলি আছে, সেইখনো কথাবোৰ পাছতকৈ ক'ম। আচ্ছা, ৰাস কৰি কেনেকুৱা লাগিছে? এই প্ৰথম কৰা হৈছিলে নে আগতে কৰা হৈছিলে? ৰাস আপোনাৰ সৰুতে কৰা হৈছিলে, তাৰপিছত আৰু ডাঙৰ হোৱাত কৰা হোৱা নাই। কিন্তু ডাঙৰ হোৱাত প্ৰথমবাৰ এবাৰ কৰিছোঁ লখিমপুৰত, ঘাঁহিগাঁৱত কৰিছোঁ, ভাল লাগিল। আৰু উজনিতটো ৰাস বুলি ক'লে এটা বেলেগ এটা সুকীয়া মাদকতা আছে ন? আছে, যিহেতু নামনি অসমত তোমাৰ হেৰি নহয়, মূৰ্তি ৰাস হয়, তো সেইটো কাৰণে উজনি অসমৰ ৰাস সদায় পৃথক, সেইকাৰণে ভাল লাগিছে। কিন্তু আজিকালি দেখা পোৱা যায় মানে বিভিন্ন জেগাত, মানে নামনি অসমত জীৱন্ত ৰাস হৈছে, তো সেইটো কাৰণে সিমান এটা ডিফাৰেঞ্চ নহ'ব যেন লাগিছে। বাকী দীপজ্যোতি বৰ্তমান ক'ত ব্যস্ত হৈ আছে? বৰ্তমান নতুন নতুন গান আহি আছে, এবাৰ নতুন ধাৰাবাহিকো আহি আছে আৰু আৰু নতুন কিবা কিবি আহি আছে বাৰু, সেইবোৰ এতিয়া ক'ব নোৱাৰি বাৰু, লাহে লাহে ক'ম বাৰু। ছাছপেঞ্চ ন? ছাছপেঞ্চ। আচলতে এইটো যাত্ৰাত প্ৰিয়ংকা কি কোৱা, ছাছপেঞ্চ কিছুমান থৈ ভাল লাগে ন? কিছুমান কামত ছাছপেঞ্চ থাকিলে ভাল লাগে ন? ছাছপেঞ্চ থাকিলে ভাল লাগে, যদি চব কথা কৈয়ে দিওঁ পাছতকৈ আৰু মানে ইণ্টাৰেষ্ট নোহোৱা হৈ যায় ন, সেইকাৰণে চব কামত বুলি নহয় চব ক্ষেত্ৰত ছাছপেঞ্চ মেইন ন? একদম একদম। আৰু দুগৰাকী অতিথিক আজি একেলগে বহুৱাৰ উদ্দেশ্য এইটোৱে যে অহা 4 ডিচেম্বৰ, অৰ্থাৎ হয়তো আপোনালোকে চাই আছে 4 ডিচেম্বৰ হৈ গ'ল, ৰেংগৰ নেশ্যনেলত আহি আছে ৰাজেশ ভূঞাদেৱৰ পৰিকল্পনা, লগতে মন্দিৰা বৰকটকীৰ পৰিচালনা আৰু জিতু চেতিয়াৰ কাহিনী চিত্ৰনাট্য সংলাপেৰে এখন মৰম লগা ধাৰাবাহিক গুণগুণ কথা মৰমৰ। গুণগুণৰ গুণগুণ আছে বহি, লগতে অডিটৰ আছে। প্ৰিয়ংকা শইকীয়াৰ পৰা আৰম্ভ কৰিছোঁ, গুণগুণত অভিনয় কৰি কেনেকুৱা লাগিছে? গুণগুণত অভিনয় কৰি খুবেই ভাল লাগিছে, যিহেতু আৰু মনে বিচৰা কাহিনী এটা পালে চব আৰ্টিষ্টৰে ভাল লাগে, তেতিয়া কামটো ধুনীয়া হৈ পৰে, যিহেতু ৰিলেট কৰিব পাৰি বা বুজি পোৱাত সুবিধা হয়, তো সেইটো কাৰণে নামটো যেনেকুৱা মৰম লগা এটা নাম, সেনেকুৱা কাহিনীটো এটা খুব ধুনীয়া এটা কাহিনী, মৰম লগা। লগতে আমাৰ মৰম লগা এক্টৰ এজনো আছে, মোৰ কো এক্টৰ তেওঁ আছে, আৰু কাহিনীটো যিটো ধুনীয়া, ভাল লাগিছে কাম কৰি। আৰু টীমটো বিশেষকৈ বহুত ভাল, বহুত কমফৰ্টেবল হয়, তো সেইটো কাৰণে ভাল লাগিছে কামটো কৰি। বাকী দীপজ্যোতি কেনেকুৱা লাগিছে? খুব ভাল অভিজ্ঞতা আৰু এক্সাইটেড হৈ আছোঁ চিৰিয়েলখন ৰাইজৰ মাজলৈ এৰি দিবলৈ, ৰাইজে চাওক, ৰাইজৰ ৰিভিউজবোৰ পাবলৈ, আৰু ভগৱানৰ কৃপাত এতিয়ালৈকে আৰম্ভণিৰ পৰা এতিয়ালৈকে বহুত ধুনীয়া ধুনীয়া কাম পাই আহিছোঁ আৰু ৰাইজেও বহুতখিনি মৰম দি আহিছে। ঠিক তেনেদৰে এইবাৰ গুণগুণ কথা মৰমৰ মোৰ প্ৰথম মেগা চিৰিয়েল, আৰু কি ক'ম গুণগুণৰ কথা, গুণগুণৰ আচলতে কাহিনীটোৱে একদম বেলেগ পৃথক, মানুহে খুব ভাল পাব। আৰু যেনেকৈ আমিও এতিয়া যেনেকৈ সপোন লৈ গুৱাহাটীত আছোঁহি, ধৰা তেনেকৈ গুৱাহাটীত উজনি নামনি চব মিক্স হৈ এটা কালচাৰ বনে ন, চবেই ইয়াত কাম কৰি থাকে, নিজৰ সপোনবোৰ পূৰ কৰি থাকে। আৰু আচলতে গুণগুণৰ কাহিনীটো ঠিক তেনেকুৱাই বুলিয়ে ক'ব লাগিব, চবেই ইয়াত আহি কেনেকৈ ষ্ট্ৰাগল কৰে। আৰু মই যিটো কেৰেক্টাৰ পাইছোঁ, আচলতে সেই কেৰেক্টাৰটোৰ কাৰণে বহুত বেছি ধন্যবাদ জনাইছোঁ জিতুদা আৰু মন্দিৰাবাক, যে মোক সেই কেৰেক্টাৰটোৰ কাৰণে চুজ কৰিলে অধীৰত। আৰু অধীৰত কেৰেক্টাৰটো কি বুলি ক'ম,
আমি যেনেকৈ এজন ল'ৰা হিচাপে আমাৰ কিছুমান দুখ থাকে সুখ থাকে, আমি কেনেকৈ ৰুম এটাৰ ভিতৰত সোমাই কিছুমান কথা ল'ৰাবোৰে ক'ব নোৱাৰে ন, ক'ব নোৱাৰে, মনৰ ভিতৰতে থৈ দিয়ে বা কান্দে কোনোবা ভালপোৱা ছোৱালী এজনী হওক বা নিজৰ ফেমিলিটো কেনেকৈ চলাই নিয়ে, সি নিজৰ মাজতে ৰাখি বস্তুবোৰ কেনেকৈ আগবাঢ়ি গৈ থাকে, সেই কাহিনী গোটেই গুণগুণৰ কাহিনীও দেখুওৱা যাব। আচলতে ৰাইজে ভাল পাব, একশ্যন ৰোমাঞ্চ চব আছে। সেইটোৱে মই যদি কওঁ দীপজ্যোতি মহন্তক সদায় শ্ল' মোশ্যনত ছোৱালী পাছফালে ঘূৰি ৰোমেঞ্চ কৰে বুলি কয়, তো এইবাৰ দীপজ্যোতি মহন্তই হাঁহিব কান্দিব ৰোমেঞ্চ কৰিব তাৰপিছত খং অভিমান সকলো কৰিব আৰু সেয়াই। মানে ৰোমেঞ্চ হৈ গৈছে ন এইখন জনা নজনাৰ মতে সেই কৌতুহলটো আচলতে ভাল ন ৰাইজে তেতিয়া ভাল পাব, ভাল পাব কি হ'ব কি হ'ব। আৰু যিহেতু দীপজ্যোতি কল এখন প্ৰথম মেগা চিৰিয়েল, প্ৰিয়ংকাৰটো ইতিমধ্যে আপোনালোকে বেক টু বেক যদি ভুল হোৱা নাই পাঁচখন ৰাইজে পাইছে ন, ৰজাৰাণী যিটো বৈষ্ণৱী কেৰেক্টাৰ প্ৰত্যেকজন অসমীয়াই প্ৰত্যেকজন ভিউৱাৰ্ছে এতিয়াও মানে হৃদয়ত স্থান দিছে, এইখনত স্থান দিব বুলি বিশ্বাস আছেনে? বিশ্বাসটো যিমান দূৰলৈকে কামটো কৰি আহিছোঁ মোৰ লাগিছে যে সেই আগৰখনৰ লেখীয়াকৈ এইখনকো মৰম দিব, যিহেতু আগৰখনত মোৰ দেউতাৰ লগত বণ্ডিংটো বেছি দেখুৱাইছিলে আৰু এইখনত মোৰ মাৰ লগত বণ্ডিংটো বেছি দেখুৱাব। তো সেইটো কাৰণে প্ৰত্যেকজনী ছোৱালী নিজৰ মাৰ লগত কিমান কিমান মানে আণ্ডাৰষ্টেণ্ডিং থাকে, কিমান মাক এজনীয়ে কিমান ভালকৈ ৰাখে সযতনে ৰাখে, সেইখিনি গোটেইখিনি বস্তু দেখা পাব আৰু নিজকে ৰিলেট কৰিব পাৰিব বহুত ছোৱালীয়ে। আচ্ছা, খুব সুন্দৰ কথা। আৰু গুণগুণৰ টীমটোতো ক'ব গ'লে খুব এটা ভাল টীম, বেছিভাগ মানে সময়ত বেছি ধেমালি কৰা মানুহজন কোন হয় বা মানে ছোৱালী নে ল'ৰা কোন হয়? টীমটো বহুতেই ভাল, অকণমানি টীম হয় কিন্তু বহুত ভাল, মানে বেছি ডাঙৰ টীম হ'লেও অকণমান দিগদাৰ হৈ যায়, তো এতিয়া সৰু টীম হ'লে মানে ঘৰুৱা লিখীয়া হৈ যায় ন, তো সেইটো কাৰণে এজনে ব্যক্তি আছে, সেই ব্যক্তিগৰাকী হৈছে আমাৰ মেকআপ আৰ্টিষ্ট, বহুতে হাঁহি ধেমালি কৰি থাকে কিন্তু এনেকুৱা এজন মানে ছিৰিয়াছ, আমি বহুত ছিৰিয়াছ মুডত থাকোঁ তো, তো সেইটো কাৰণে এজন সেনেকুৱা মানুহ থাকিলে ভাল, কাৰণ কি কামটো তেতিয়া মানে ভাল হৈ আহে, যেন ধৰা মানে আমাৰ বহুত কষ্ট হৈ থাকে ন, ৰাতিপুৱাৰ পৰা ৰাতিলৈকে কেতিয়াবা অ'ভাৰ টাইম কৰিবলগীয়া, অ'ভাৰ টাইমটো কৰিবলগীয়া হয়, তাৰ মাজত যদি এজন সেনেকুৱা ব্যক্তি থাকে তেনেহ'লে সেই কষ্টখিনি পাহৰা যায় আৰু সেই কামটো মানে টোপনি নেলাগে, একদম এনাৰ্জি পোৱা গৈ থাকে, তো সেইটো কাৰণে কামটো ভাল হয়। আৰু সেনেকুৱা এজন মানুহ শ্যামল দত্ত বুলি, মেকআপ আৰ্টিষ্ট দীপজ্যোতি কি ক'বা শ্যামল দাৰ বিষয়ে? নাই, প্ৰিয়ংকাই অলৰেডি কৈছে, আচলতে শ্যামল দা থকাৰ কাৰণে আমাৰ দিনটো হাঁহি ফূৰ্তিৰে কেনেকৈ পাৰ হৈ যায় আমি আচলতে একদম গমেই নাপাওঁ, আৰু সেইকাৰণে সেই মাহলটো বনি থাকে ন, কাম কৰিও ভাল লাগে। আৰু শ্যামল দাৰ কথাটো ক'লে, আৰু মই মন্দিৰাবাৰ কথাও ক'ম দেই, মন্দিৰাবাক এজ এ ডিৰেক্টৰ হিচাপে চবেই এটা ভয় খাই থাকে ন, মানে ডিৰেক্টৰজনে আচলতে গালি পাৰিব কিবা কিবা, আৰু আচলতে ধাৰণাবোৰ তেনেকুৱা থাকে ডিৰেক্টৰ ভয় থাকে, কিন্তু সেই মন্দিৰাবাৰ একে, ধৰক মন্দিৰাবাৰ ইমান ফ্ৰীলি আমাক এৰি দিয়ে বা হাঁহি ফূৰ্তিৰে গোটেই বস্তুখিনি যেনেকৈ লৈ যায়, সেইটো কাৰণে আমি আচলতে কমফৰ্টেবল হওঁ আৰু চবৰ লগত কাম কৰি তেনেকৈ হাঁহি ফূৰ্তি হৈ থাকিলে আচলতে কামটো মই ভাবোঁ আউটপুটটো বেছি ধুনীয়া ওলায় যদি কমফৰ্টেবল হোৱা যায়। কনচিয়াছ হৈ যায়, হয় নাই, কনচিয়াছ হৈ গ'লে মানুহবোৰ এনেও কামবোৰ ফুটি নুঠে, তো যিমান লাইট হৈ যায় চিটুৱেশ্যনটো, এনভাইৰনমেণ্টটো যিমান লাইট হয় সিমানে কমফৰ্টেবলি মানে কমফৰ্টেবল হৈ মানে কামটো কৰিব পৰা যায়, কামটো নিজৰ কৰি ভাল লাগে একদম। আমি এপ্ৰিল মাহৰ পৰা শ্বুট কৰি আছোঁ আৰু ইমান সোনকালে যে টাইমবোৰ গুচি গ'ল আমি গমেই নাপালোঁ, আচলতে ইমান ধুনীয়াকৈ হাঁহি ফূৰ্তিৰে গোটেই বস্তুখিনি এটা কাহিনীও লৈও আমি গৈ আছোঁ, এই ভাল লাগিলে, ভাল লাগিলে। আৰু গোটেই এটা পৰিয়াল এটা হোৱা যায় আৰু যিদিনাখন বিদায় লোৱা যাব খুব বেছি বেয়া লাগিব ন, বহুত বেয়া লাগে, আনকি 24 ঘণ্টা বুলিয়ে ক'ব পাৰি, 24 ঘণ্টা এটা টীমৰ লগতে ধৰা থাকিবলগীয়া হয় তাতে, আৰু আজি কিমান মাহ হ'ল, আমাৰ এপ্ৰিলৰ পৰা যে কাম হৈছে কমেও 6-7 মাহমান আমি কাম কৰিলোঁ, তো সেইটো কাৰণে এটা টাস্ক বুলিয়ে ধৰিব পাৰি আৰু, কিন্তু তাৰ মাজত এজন যদি আৰু বেছিয়ে ভাল হৈ যায় যেনেকৈ আমাৰ শ্যামল দত্ত, কেতিয়াবা আমাৰ মনোমালিন্য হ'লেও তাৰমানে তেওঁ মিলাই দিয়ে আৰু, এতিয়া হ'ব হ'ব এনেকুৱা বুলি পেলাই। খুব সুন্দৰ। আৰু এইখিনিতে কৈ দিওঁ, এই ধাৰাবাহিকখনত আপোনালোকে ইয়াতে মোকো এটা সৰু চিত্ৰ দেখিবলৈ পাব, আপোনালোকে দেখা পাব, দেখা পাব, মোৰ বন্ধুৰ কেৰেক্টাৰটো প্লে কৰিছে, আচলতে ময়ূৰক বহুত দিনৰ পৰাই জানো, আমি খুব ভাল চিনাকি আৰু এবাৰ যে একেলগে আমি কাম কৰিবলৈ পাইছোঁ, আচলতে ময়ো বহুত ভাল লাগিছে, মোৰ লগৰ হিচাপে সেই কমফৰ্টনেছটো ফিল কৰিছোঁ বা ৰাইজক আমাৰ বণ্ডিংটো দেখিব, আচলতে আৰু
আপোনালোকে কমেন্ট কৰিব ন আমাক ইউটিউবত আমি কমেন্ট পঢ়িম ধুনীয়াকৈ ৰিপ্লাই দিম কেনেকুৱা পাইছে কেনেকুৱা পাইছে আমিহে সুধিব লাগে ময়ূৰক যে ময়ূৰ তোমাৰ অভিজ্ঞতা কোৱাচোন মোৰতো এতিয়া ক'ব গ'লে একেবাৰে ভাল আৰু যিহেতু সৰুৰ পৰা অভিনয় কৰাত হেঁপাহ আছিল মই ইউটিউবত কৰিছিলোঁ চুটি ছবি আৰু নিজকে এটা ৰূপালী পৰ্দাত চোৱাৰ হেঁপাহ আছিল আৰু এই চেগতে মই ধন্যবাদ দিব লাগিব জিতু দা আমাৰ কাহিনী চিত্ৰন্ত সংলাপ তেখেতে মোক প্ৰথম ফোন কৰিছিল যে মোৰ এনেকৈ বিচাৰিছিলোঁ তেখেতক বহুত বহুত ধন্যবাদ এইটো ভিডিঅ'ৰ জৰিয়তে লগতে মন্দিৰাবাক সুন্দৰকৈ দেখুৱাই দিছে আৰু গোটেই এণ্টায়াৰ টীম ধন্যবাদ দিবই লাগিব আৰু আমাৰ টীমত বেছিভাগ খঙাল মানুহ কোন আছে কোনোবা আছে নেকি এনেকুৱা খঙাল মানুহ বুলি নাই চব আমালেখীয়াই আৰু মানে নিজৰ একদম ভেমত নাথাকে আৰু চব এনেকুৱা আৰু নৰ্মেল যি আৰু যেতিয়া যাক ক'ব লাগে ধৰা কেতিয়াবা দৰকাৰী পৰিলে সেইটো হয় বাৰু ধৰা কিন্তু মানে সেই হাঁহি ফূৰ্তিৰে গোটেইখিনি গৈ থাকে আৰু ধুনীয়াকৈ গৈ থাকে আৰু এতিয়া গুণগুণটো চলি আছে আপোনালোকে চাব একদম লাষ্ট এপিচডলৈকে চাব আমি গোটেইবোৰ কথা ৰিফিল নকৰোঁ তথাপিতো আমি গুণগুণাৰ পৰা জানিম মানে কেনেকুৱা ধৰণৰ সোৱাদ পাব অডিয়েঞ্চে লাষ্টলৈকে সৰুকৈ যদি এটা হিণ্ট দিয়া যায় কেনেকুৱা ধৰণৰ সোৱাদ বুলি ক'বলৈ গ'লে কাহিনীটোতো ইমান ধৰণৰ মানে ইমানো এক্সট্ৰা অৰ্ডিনেৰী নহয় নৰ্মেল নৰ্মেল ঘৰত যি ঘটি থাকে বা ধৰক গাঁও এখনত যেনেকুৱা যি পৰিস্থিতি হৈ থাকে সেই সেনেকুৱা সৰু সৰু কাহিনী সৰু সৰু ঘটনা সেইবিলাকে আমাৰ দেখুওৱা যাব আৰু কেনেকৈ ছোৱালী এজনীয়ে বাপেক নোহোৱাকৈ মাক এজনী কেনেকৈ ডাঙৰ দীঘল কৰাইছে বা বেয়া নজৰৰ পৰা কেনেকৈ আঁতৰাই ৰাখিছে পঢ়া শুনা কৰি কেনেকৈ ডাঙৰ মানুহ হ'বলৈ আগবঢ়াই নিছে সেই গোটেইখিনি ষ্ট্ৰাগল দেখুৱাব আৰু মই ভাবোঁ মানে কিছুমান এনেকুৱা ছিটুৱেশ্যনত বহুত মানুহে মানে নিজকে হেৰি হৈ মানে হেৰি হৈ যায়গৈ ভাগি পৰে তো ৰাস্তা দেখা নাপায় তো মই ভাবোঁ এই ৰাস্তাটো চাগে এখন চিৰিয়েল চালে সেই ৰাস্তাটো হয়তো মানে বুজি পোৱাত বা দেখা পোৱাত সুবিধা হ'ব ৰিলেট কৰিব পাৰিব আৰু মোৰ যদি ভুল হোৱা নাই অডিঅ'তহে চাগে গুণগুণাক ভাল পাবলৈ বহুত কষ্ট কৰিবলগীয়া হৈছে ন কষ্ট কৰিবলগীয়া হৈছে কি কৰিবলৈ সেয়া এতিয়া কৈ নিদিওঁ কষ্ট কৰিবলগীয়া হৈছে কষ্ট কৰিবলগীয়া হৈছে আৰু কষ্ট কেনেকৈ কৰিবলগীয়া হৈছে ক'ত কৰিবলগীয়া হৈছে চব জানিবলৈ আপোনালোকে চাব লাগিব সন্ধিয়া 7 বজাত আৰু পুনৰ সম্প্ৰচাৰ নিশা 10 বজাত আৰু ৰাইজক মই এইটো অনুৰোধ জনাম 4 ডিচেম্বৰৰ পৰাতো আহি আছে বুলি সকলোৱে গম পাইছে প্ৰথম এপিছডটো একদম মিছ নকৰিব আৰু এবাৰ ষ্টাৰ্ট কৰিলে আপোনালোকে গৈ থাকিব আহিব নোৱাৰিব আচ্ছা আৰু নিজকে কেতিয়াবা বৰিং ফিল হৈছিল নেকি যদি নিজৰ বৰিং ফিল হোৱা নাই ৰাইজে তেনে বৰিং নাপায় ন নাই নাই বৰিং ফিল হোৱা নাই আচলতে প্ৰত্যেকটো চিনেই জিতু দাই ইমান ধুনীয়াকৈ লিখিছে আচলতে আমি দেখি থকা ঘটনাবোৰে যিহেতু লিখিছে ধৰা আমি চিৰিয়েল বুলি ক'লে মানে দেখা যায় যে এখন ঘৰৰ মাজতে ধৰা শাহুৱেক বোৱাৰীকৰ কাজিয়া এনেকুৱা সেইটোৱে আহে সেইটো কমন থাকে ন প্ৰায় ইয়াত সকলো মানুহকে সামৰি লোৱা হৈছে চব দেখুওৱা যাব ইয়াতে আৰু সেইকাৰণে হয়তো কাম কৰা মানুহৰ পৰা একদম উচ্চ খাপৰ মানুহজনলৈকে সকলোৱে কানে কৰিব পাৰিব আচ্ছা তুমি একে উত্তৰ চাগে একে হ'ব ন যিহেতু ইয়াতে মাক জীয়েকৰ তোমাৰ বণ্ডিংটো দেখুওৱা হৈছে তোমাৰ ককায়েক ভনীয়েকৰ বণ্ডিং দেখুওৱা হৈছে ফ্ৰেণ্ডশ্বিপৰ বণ্ডিংটো দেখুওৱা হৈছে ষ্টুডেণ্ট আৰু টিচাৰৰ মাজত বণ্ডিংটো দেখুওৱা হৈছে গোটেইখিনি বস্তু মুঠতে ক'বলৈ গ'লে সৰ্বসাধাৰণ মানুহে ধুনীয়াকৈ বুজিব পাৰে এখন ধাৰাবাহিক গুণগুণ কথা মৰমৰ আৰু এতিয়া প্ৰিয়ংকা শইকীয়াটো অহা বছৰৰ বাবে ৰাজমুখ থিয়েটাৰত চুক্তিবদ্ধ হৈছে বুলি শুনা পাইছোঁ যিহেতু চব আৰ্টিষ্টৰে এটা সপোন থাকে যে থিয়েটাৰ যাম বুলি পেলাই কাৰণ কি থিয়েটাৰৰ তোমাৰ ধৰা এক্সপিৰিয়েঞ্চটো বহুত বেলেগ থাকে 9 মাহ ধৰি একেটা টীমৰ লগতে থাকিবলগীয়া হয় আৰু 3খনকৈ নাটক কৰিবলগীয়া হয় ঠিক আছে তো সেইটো কাৰণে মোৰো যিহেতু সৰুৰ পৰাই নাটক কৰি অহা কিন্তু ভ্ৰাম্যমান থিয়েটাৰত এবাৰ প্ৰথমবাৰৰ কাৰণে যাম তো খুবেই বেছি এক্সাইটেড আৰু ভয়ো লাগিব কাৰণ কি তেওঁ বহুত চিনিয়ৰ তাতে আৰ্টিষ্ট থাকিব তো মই গৈ পেলাই সেইটো এটা ভয় থাকে কি বা হ'ব কি বা নহ'ব মই যদি এনেই মুখস্থ নাথাকে তাতে আকৌ যদি মই এইবিলাক হেৰি কৰি থাকোঁ আকৌ তেওঁলোকৰ খং উঠিব সেইকাৰণে নিজকে প্ৰস্তুত কৰি যাওঁ আৰু কিমানখিনি লাগে আৰু যোৱাৰ আগত দীপজ্যোতি পাৰ্টিটো হ'লে ভাল হয় নেকি পাৰ্টিটো আমাক দি থৈ যাব লাগিব যোৱাৰ আগতে হ'লে ভাল হয় সেইটোৱে পাৰি দিম গুণগুণৰ মাজতে দিম মই মই ধেমালি কৰিছোঁ আৰু সঁচাকৈ যেতিয়া নিজৰ এটা সপোন বাস্তৱত পৰিণত হ'বলৈ গৈ যায় সঁচাকৈ বহুত বেছি ভাল লাগে ন বহুতেই বেছি মানে ভয় লাগে ভাল লাগে চব থাকে মিক্স ফিলিং আৰু সঁচাকৈ ভাল লাগিলে বেছি দীঘলে নকৰোঁ যিহেতু আপোনালোকে বহুমূলীয়া সময়খিনি দিলে আমাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ইতিমধ্যে আপোনালোকে টিভিত হয়তো সন্ধিয়া 7 বজাৰ পৰা চোৱা আৰম্ভ কৰিছে আৰু আপোনালোকৰ মন্তব্যসমূহ আমাক কমেণ্ট বক্সত লিখি দিব আমি ধুনীয়াকৈ পঢ়িম সময় পালে ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম শেষত দীপজ্যোতি কিবা এটা কৈ দিয়া
লাষ্টত এইটোৱে ক'ম, সকলোৱে গুণগুণ কথা মৰমৰখন চাব। আমি বহুত আশাবাদী চিৰিয়েলখন লৈ, সকলোৱে বহুত কষ্ট কৰিছোঁ, আমি চেষ্টা কৰিছোঁ আপোনালোকৰ মনোৰঞ্জনৰ বাবে আমি যিখিনি দিব পাৰোঁ সকলোৱে মিলি। আৰু প্ৰণামী বা ভাস্কৰ দা, প্ৰিয়ংকা, বলিন্দা, বহুত আপোনালোকে ন পুৰণি শিল্পী, আৰু ময়ো অভিনয় কৰিবলৈ চেষ্টা কৰিছোঁ এবাৰ অলপ বেলেগ ধৰণে, যাতে আঁকোৱালি লয়, তাকে আশা কৰিছোঁ আমাৰ গুণগুণৰ পৰিয়ালটোক আঁকোৱালি লওক। প্ৰিয়ংকা কি ক'বা শেষত? গোটেইখিনি কথা দীপজ্যোতিয়ে কৈছে, মই আমি একো দীঘলীয়া নকৰোঁ আৰু নিৰাশ নকৰোঁ আপোনালোকক, কাহিনীটো যেতিয়া আপোনালোকে গম পাব আৰু চাবলৈ নেপাহৰিব 4 ডিচেম্বৰৰ পৰা। গতিকে সকলোকে ধন্যবাদ জনাইছোঁ আৰু বিদায় লৈছোঁ। ঠিক আছে, আমি আহি আছোঁ আপোনালোকৰ মাজলৈ 4 ডিচেম্বৰৰ পৰা সন্ধ্যা 7 বজাত আৰু নিশা 10 বজাত। গুণগুণ কথা মৰমৰ।